सहिलुया ah <sighs> নমস্কাৰ আজি বহাগৰ চাৰি তাৰিখ সকলোকে ৰঙালী ওলগ জনাই লৈছোঁ মই বৰ্তমান উপস্থিত আছোঁ দমালৰ এটা নামঘৰত বেতনি দমাল বেতনী ৰজা চুবাৰ নামঘৰত আছোঁ ৰজা বুলি কওঁতে মোৰ এটা কথালৈ মনত পৰিলেই এতিয়া কোন ৰজা কি কথা সেই বিষয়ে আজি আমি জানিবলৈ বিচাৰিম আৰু আজিৰ দিনটো হৈছে এটা পবিত্ৰ দিন দমাল বেতনিৰ এই ৰজা চোবাৰ মানুহখিনিৰ বাবে এইকাৰণে পবিত্ৰ দিন গোটেই বহাগ মাহটো পৰাৰ লগে লগে মৰিগাঁও জিলাখনে এটা নতুন প্ৰাণ পাই উঠে প্ৰতিটো দিনতেই বহাগৰ একো একোটা বিশেষ বৈশিষ্ট্যপূৰ্ণ দিন হয় এইবাবেই যে গোসাঁই উলিওৱা উৎসৱ হয় আমি যদি চাওঁ এক বহাগৰ পৰা একেবাৰে একত্ৰিছ বহাগলৈকে সদায় প্ৰতিদিনেই কোনোবা নহয় কোনোবা এখন ঠাইত এনেদৰে গোঁসাই উলিওৱা উৎসৱ হৈ আছে আজি মই সেয়েহে যিখন ঠাইলৈ আহিলোঁ দমাল বেতনিলৈ তাত ৰজাদিনীয়া এটা গোঁসাই উলিওৱা উৎসৱ হয় সেই ৰজাদিনীয়া গোঁসাই উৎসৱটোৰ ইতিবৃত্তি বিচাৰি মই আজি এনেদৰে অকণমান মই ভাইটিক এনেকৈ আমাৰ মানুহখিনিক দেখুৱাবলৈ যত্ন কৰিছোঁ দেখুৱাব দিয়া অলপ অঁ যে এইসকল ব্যক্তিৰ ওচৰলৈ আহিছোঁ আৰু এই যে মোৰ চাৰিওফালে যিসকল ব্যক্তি বহি আছে এয়া হৈছে ৰজা পৰিয়াল গতিকে তেখেতসকলক চিনাকি কৰি দি ভাল লাগিব ঠিক আছে মই এতিয়া আহোঁ এইফালে আহাঁ অকণমান প্ৰথমতে মই আপোনালোকৰ পৰিচয়কেইটা জানিবলৈ বিচাৰিম আপোনাৰ নামটো কওক মোৰ নাম শ্ৰীভৱ কুমাৰ ডেকা হয় ৰজাঘৰৰ পৰিয়ালৰ হয় ৰজাঘৰৰ পৰিয়াল ঠিক আছে বাৰু আপুনি মোৰ নাম শ্ৰীৰেৱট ডেকা হয় হয় ৰজা পৰিয়াল ৰজাঘৰ পৰিয়াল হয় হয় ঠিক আছে আমি আৰু আছে এজন আমি নামটো কওঁতে গম পালো মোৰ নাম শ্ৰীগোপাল ডেকা ৰজা পৰিয়ালৰ সন্তান হয় হয় ঠিক আছে সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছো চিনাকি যদিও তথাপিও নামটো কৈ দিব লাগে মোৰ নাম শ্ৰীপ্ৰেমকান্ত ডেকা হয় হয় ঠিক আছে ৰজা পৰিয়ালক মানে যদিও আগৰ বা ৰজা নাই তথাপিও ৰজা হয়নে ঐতিহাসিক ৰজা গতিকে মোৰ প্ৰথমতে জানিব মন গৈছে যে এই নামঘৰটো যে আপোনালোকৰ ৰজা পৰিয়ালৰ নামঘৰ বুলি কয় হয়নে কিমান দিনৰ হ'ব পাৰে কিমানশ বছৰ আগৰ এইটো প্ৰায় চাৰিশ বছৰৰ আগত চাৰিশ বছৰ আগৰ এইজনা নামঘৰ হয়নে আৰু ইয়াতে এই গোসাঁই উলিওৱা উৎসৱটো হয় ইয়াতে হয় এই গোসাঁইউলি উৎসৱ কিমান দিনমান হ'লগৈ এতিয়া প্ৰায় চাৰিশ বছৰ হৈছে চাৰিশ বছৰ ঠিক আছে এতিয়া আপোনালোকৰ ৰজা পৰিয়াল অকণমান ৰজাৰ বিষয়ে কওকচোন আমি জানো সাঁতোৰজা পাচু ৰজাৰ বিষয়ে কিছু জানো এই সাঁতোৰজাৰ অন্তৰ্গত পাচু ৰজাৰ অন্তৰ্গত ৰজা পাচু ৰজাৰ ঠাইকেইখন অকণমান কৈ দিয়কচোন কি কি আছিলে পাছ ৰজা নেলী আছিল নেলি তাৰপিছত হেৰি আছে গোভা হয় তাৰপিছত আৰু নহয় দমাল বুলি আছে আগত হয় হয় তাৰ পৰা আৰু দুখন আছিল হ'ব অঁ কুমৈ হ'ব কুমৈ আৰু তেতেলীয়া তেতেলীয়া ৰজা হয়নে এই পাচ পাঁচু ৰাজ্য আছিলে আচ্ছা আপোনালোকৰ একদম উপৰি পুৰুষৰ কোনোবা এজন ৰজাৰ নাম কওকচোন যাৰ জৰিয়তে আপোনালোকে এই ৰাজবংশটো পালে আদৰসিংহদেউৰজা হয় আৰু দুজনমান কওক আৰু পুনসিংহ মজাদা পুনসিংহ মজাদা ডাঙৰ আদৰসিংহ দেউৰজা সৰু আচ্ছা দমাল ৰাজ্যৰ সীমা কিমানলৈকে আছিলে আগতে আগতে হেৰি পচলাঘাট মান্তাবৰী এনেকৈ কৰি আহিছে পূবলৈ কিমানলৈ আছিলে পূবলৈ দমালেই আৰু ঠিক আছে বাৰু হয় হয় ঠিক আছে বাৰু ভাল লাগিছে এনেদৰে কিছু তথ্য মই জানিবলৈ যত্ন কৰিছোঁ আৰু এই দমাল নামটোৰ দমাল বেতনিৰ নামটো কেনেকৈ হ'ল দমাল আৰু বেতনি অকণমান কওকচোন কোনে ক'ব পাৰিব অঁ কওক কথা হ'ল বেতনী গাঁওখনৰ নাম এইটো কাৰণেই হৈছে মই বুজামতেদি এটা চুবুৰীত একে বেটে ভৰপূৰ হৈ আছিল সেই বেটে ভূৰ ভৰপূৰ হৈ থকাৰ কাৰণে এই গাঁওখনৰ নাম বেতনি হ'ল বুলি মই জানিব পাৰিছোঁ উপৰিপুৰুষৰ পৰা ডমাল কেনেকৈ হ'ল মানে আৰু সেইটো কথা হয় কথাটো হয় ঠিক আছে বাৰু এতিয়া আপোনালোকে যে ৰজা পৰিয়ালৰ বিষয়ে আপোনালোক কিমান পুৰুষৰ এতিয়া ন পুৰুষ কেনেকুৱা হ'ব এতিয়া প্ৰায় হ'ব সাত পুৰুষমান হ'ব সাত পুৰুষৰ আপোনালোকে ৰাজ পৰিয়ালৰ হয়নে ঠিক আছে ভাল লাগিলে এতিয়া মই সুধোঁ যে গোঁসাই উলিওৱাৰ বিষয়ে অকণমান সুধোঁ এই গোঁসাই উলিওৱাটো আচলতে আপোনালোকে ৰজাদিনীয়া ক'ত ইয়াতে প্ৰথম হৈছিলে নে আৰু বেলেগত হৈছিলে নহয় ইয়াত আমাৰ সেই বাসুদৈ থানত হৈছে ইতা হেৰি কদৈ বিলৰ পৰা কৌদৈ বিলৰ পৰা তাৰপিছত আমাৰ এইখিনি থান এখন আছে এই হয় অ ইয়াৰ পৰা তালৈনীয়ে তাৰপৰা আমাৰ এই থান এখন আছে এইখিনিতে বামুণ গোহাঁই থানে বামুণ গোহাঁই থান উলিয়াই তাৰপিছত আকৌ এতিয়া তাৰ তাত নাপাতি এতিয়া ই আমাৰ ৰংগমঞ্চত আছে এতিয়া ৰঙ সুবিধা হয় আৰু অঁ ঠিক আছে বাৰু মই কিছু তথ্য গম পাইছোঁ আপোনালোকৰ বোলে তেতেলীয়ালৈকে সীমা আছিলে হয়নে ক'ৰদৈ বিলৰ পাৰত আপোনালোকে মেলা উলিয়াইছিলে হয়নে এতিয়া কওক ৰাতিপুৱাৰ ভাগত আপোনালোকে কি কি নামঘৰত কাৰ্যসূচী কৰিলে অকণমান কোনে কয় ককাদেউ ক'বনে ককাদেউ আপুনি কওক আজি এতিয়া কি কি কাৰ্যসূচী কৰিলে আজি ৰাতিপুৱাৰ পৰাই সকলো আইসকল আৰু ভকতসকল আহি পোষা প্ৰসংগ কৰিছিল পোষা প্ৰসংগ কৰাৰ পাছত আকৌ তেওঁলোকে সকলোৱে ঘৰলৈ গৈ গৈ আহি কৰি তাৰপৰা আজি যি শৰাই শলিতা পাতি গোঁসাই কান্দি আৰু শোল প্ৰসংগৰ দ্বাৰা গুৰুসাঁই শোল প্ৰসংগ কৰিছে আৰু শৰাই শলিতা পাতি নাম প্ৰসংগ কৰি এতিয়া আকৌ গোসাঁই উলিয়াই লৈ নিবৰ কাৰণে ব্যৱস্থা হৈছে গোসাঁই মণি গুটিৰ পৰা ওলোৱাৰ পিছত কৰে ঠিক আছে ঠিক আছে ভাল লাগিল এইবোৰ নিয়ম হৈ থাকে আমাৰ এই শিলচ এটাত বিষ্ণু পদচিহ্ন আছে মান্তাৱী ভকত ট্ৰাইবেল সমাজে সপোনত দেখি দেখুৱালে তাৰ পৰা আনি ৰজা ঘৰত এইটো অৱদান দিছিল আৰু এতিয়াও সেইটো পূজা পাৰ্বণ হৈ থাকে ইয়াত পদচিহ্ন আছে দেখুৱাই দিয়কচোন কোনটো পদচিহ্নটো এয়া সঁচাকৈ এটা শৈল ভাস্কৰ্য আছে আপোনালোকেও হয়তো জানি ভাল পাব এয়া বিষ্ণুৰ পদচিহ্নযুক্ত এটা শৈল ভাস্কৰ্যৰ তললৈ এই ওচৰলৈ যোৱা এইয়া ইয়াত দেখিছেনে বিষ্ণুৰ পদচিহ্ন হয় হয় ঠিক আছে ক'ৰ পৰা অনা বুলি কৈছিলে মান্তাবী মান্তাৱী ৰাইজে আনি ৰজাঘৰত জমা দিছিল এতিয়া দিনত মান্তাৱ মান্তাৱ ৰাইজে অঁ এতিয়া কোন কোন গাঁৱৰ পৰা আহে বাৰু এতিয়াও এতিয়া আমি দমাল বেতনিৰ ভিতৰত সীমাবদ্ধ থাকোঁ আৰু আবেলি ভাগলৈ কি কি হ'ব গোসাঁই ইয়াৰ পৰা নিয়া হ'ব গোঁসাই এতিয়া আমি তালৈ অন্তত দুটামান বজাত তাত উপস্থিত হ'মগৈ তাৰপৰা আকৌ নাম গোটেই গাঁৱৰ এতিয়া আমাৰ গোটেই গাঁওখন উবৰলৈ নি গোটেই গাঁওখন আমি ভ্ৰমণ কৰা হ'ব ভাগৱত সময়তে গোঁসাইক লৈ তাৰপাছত আকৌ তাত প্ৰতিষ্ঠা কৰি নাম প্ৰসংগ হ'ব আকৌ সন্ধ্যা চাৰিটা বজাত তাৰপৰা অনা হ'ব আৰু সন্ধ্যালৈ নাই অঁ সেইটো থাকিব পদক্ষিণ হ'ব পদক্ষিণ হ'ব সিও এটা উৎসৱ ঠিক আছে ভাল লাগিছে গোটেইখিনি কথা মই অকণমান জানো যদিও তথাপিও আপোনালোকৰ মুখৰ পৰা শুনাৰ কাৰণে খুবেই ভাল লাগিছে মই তথাপিও এখেতৰ ওচৰলৈ আহিছোঁ যে যদিও ৰজাৰ বংশ আপোনালোক মানে ঐতিহাসিক ৰজাৰ যিবোৰ মানে চিন মুকাম ঘৰত কিবা কিবি আছেনে নিশ্চয় আছে নিশ্চয় আছে আমাৰ ঢাল তৰোৱাল জাতি এইবোৰ আছে আৰু তাতোকৈ এটা গুৰুত্বপূৰ্ণ বিষয় মানে আমি যদিও ৰজাঘৰ আমি অৱহেলিত হৈ আছোঁ হয় হয় আমি অৱহেলিত হৈ আছোঁ ইয়াৰো কাৰণটো মই এতিয়া আপোনাক এনেকৈ ক'লে ভাল নালাগিব যদি পাৰে পিছত ক'ম আপোনাক যদি আপুনি বহুত বিষ ভালকৈ জানিব বিচাৰে এই মেলাশালীটোৰ বিষয় মেলাখন মানে গোঁসাইৱলীয়া উৎসৱ এই গোঁসাই ৱলীয়া উৎসৱটোৰ বিষয়ে যদি এইটো ৰ কেৱল ৰজাঘৰীয়া পৰম্পৰা আজিকালি দেখাক দেখি ধৰক এইটো সংখ্যাটো বাঢ়ি পাতি গৈছে গতিকে এই বিষয়ে যদি আপুনি একেবাৰে তন্নতন্নকৈ জানিব পাৰিব স্বৰ্গীয় মোৰ দেউতা হয় লক্ষীসিংহ ডেকা মণিকুৰৰ আখ্যানখন আপুনি অলপ গোটাই মেলি পাৰিলে চালে আপুনি গোটেই তথ্য আমি কওঁতে মাত্ৰ ভুল হ'ব পাৰে তাত একে বিতংভাৱে অনুগ্ৰহ কৰি মণিকুৰ আখ্যান এখন গদ্যপুথি তেখেতে তাতে মানে বিতংগই মোৰ দেউতাই লক্ষীসিংহৰ ডেকা লিখিতে গৈছে হয় হয় কামনা কৰিছো আৰু এতিয়া ৰাইজৰ সহযোগিতা সম্পূৰ্ণ একদম সম্পূৰ্ণ সহযোগিতা আছে সম্পূৰ্ণ সহযোগিতা ভৱিষ্যত এনেকে আমাৰ পিছতো যাতে এনেকে যুগ যুগ ধৰি চলি আমাৰ দেউতা আজুককাহঁতৰ দিনৰ পৰা চলি থকাতে আমি যেনেকৈ চলাইছোঁ আমাৰ পিছৰ প্ৰজন্মখিনিও যাতে গোটেই গাঁওখনৰ ভাই ককাই বন্ধু বান্ধৱ সকলোৱে মিলি এনেদৰে যাতে আগবাঢ়ি যায় সকলোৱে যাতে মিলা প্ৰীতি গোঁসাই উলিয়াওক মানে কি হ'ল সকলো মানুহখিনিৰ মাজত এটা মিলা প্ৰীতি পায় বছৰে হয় গোটেইখিনি আমাৰ এই তেখেত আছে ককাইদেউ এই ককাইদেউ আছে তেখেতে আমাৰ প্ৰতি বছৰে হয় আমাৰ এই অনুষ্ঠানৰ লগত জড়িত হৈ থাকে আপোনাৰ নামটো ধনেশ্বৰ ডেকা কিমান বছৰ হ'ল আপোনাৰ এতিয়া বয়স মোৰ বয়স এতিয়া আপোনাৰ চৌসত্তৰ বছৰ চৌসত্তৰ বছৰ হয় ঠিক আছে আপুনি আপোনাৰ সৰু কালিৰ পৰা লাগি আছে এনেকৈ হয় লাগি আছে ইয়াতে জড়িত হৈ আছে কিবা পৰিৱৰ্তন দেখিছেনে ৰাইজৰ পৰিৱৰ্তন মানে এতিয়া আপোনাৰ ইয়াৰ হেৰিবিলাক যিটো আগৰ যি হেৰি আছিলে তাতকৈ অলপ ভাল হৈছে ভাল হৈছে ন ঠিক আছে ঠিক আছে বাৰু আৰু এটা কথা মোৰ জানিব মন যায় এই যে চাৰিজন মানে যুৱককহে যে গোঁসাই দাঙিবলৈ দিয়া হয় ইয়াৰ কাৰণটো কি অঁ দুজনহে লয় ন ইয়াৰ কাৰণটো কি কওকচোন অঁ দুজন কাৰণটো আপোনাৰ মানে এই ভগৱন্ত পঢ়ু মানে যিজন মানে কান্ধত লোৱা হয় সেইকেইজন মানে অলপ চেঙেৰা লোৱা চেঙেৰা হ'ব লাগে বিয়া বাৰু নবতা বিয়া বাৰু তেনেকুৱা বিধৰ দুজন ল'ৰাক দায়িত্ব দিয়ে তেওঁলোকে আহি মানে ভগৱন্তৰ ওচৰত মানে সেৱা ভগৱান জনায় নিয়ম নীতি আগদিনা বহুত আছে এইবোৰেই আমাৰ ব্ৰত মানে আছে আপোনাৰ এইটো যে লঘু আহা লঘু আহ নিৰামিষ নিৰামিষ খাই থাকিব আৰু এই বৰটো পাৰ হৈ নোযোৱালৈকে তেওঁলোকে বৰটো থাকিব লাগিব মই আৰু দেখিছোঁ যে বিভিন্ন গাঁৱলৈ মই আজি দুবছৰ ধৰি ঘূৰি আছোঁ এই মেলা উৎসৱ বুলি পেলাই ভকত বৈষ্ণৱেহে মাত্ৰ নিৰামিষ গ্ৰহণ কৰে ঘৰে ঘৰে কিন্তু মাছে ম'হে খায় সেই কি বুলি ক'ব এইটো ভগৱন্ত পুৰুষৰ মেলা দিনা যদি ঘৰত আলহী আহিল বুলিয়ে যদি মাছে ম'হে যোগাৰ কৰে সাত্তিকতাটো ক'ত ৰ'ব মানে আপোনাৰ যিডোখৰ দায়িত্ব আছে সাত থকা সকলে সেইটো মানে মানিব লাগিব ভগৱন্তৰ চৰণ সেৱা কৰা মানিব লাগিব ঠিক আছে একো নাই বাৰু মোৰ এইটো জানিব মন যায় কাৰণ গোঁসাই উলিয়াই পাতিবলৈ যদি আমি মাছে মই সেই দকচি খাওঁ পৰম্পৰাটোত কিবা আঘাত পৰা যেন লাগে যি হওক বাৰু তথাপি বহুত দূৰৰ আলহী অতিথি আহে তেওঁলোককোতো আপ্যায়ন কৰিব লাগিব হয়নে আৰু এটা কথা মোৰ জানিব মন গৈছে যে আলহী অতিথি বুলি কওঁতে আই আজিৰ দিনটোত কিমান কিমান ঠাইৰ পৰা আপোনাৰ মিতি বঙহটো আহে আৰু কিমান কিমান ঠাইৰ পৰা মানুহ আগতে আহিছিলে এটা আগতেতো গোঁসাইলীয়া বুলি ক'লে আমাৰ ইয়াতে হয় এতিয়া ঠাইত তেতিয়াতো বহুত দূৰৰ দূৰৰ পৰা আহে আপোনাৰ আমাৰ দমাল ৰাজ্যৰ যিমান আশে পাশে মান্তাৱক সোণোৱাৰ বয়ে কওক ইফালে গোটেই ক'তো নাছিলে একে বাৰুকটাৰ পৰা তেতেলীয়াৰ পৰা আদি কৰি তেলাহি চেলেহি মৰিগাঁও ইয়াৰ পৰা বিভিন্ন অঞ্চলৰ পৰা আহে কিন্তু আজিকালি বস্তুটো মানে কি আমাৰ যিকোনো এটা অনুষ্ঠান ওত ট'ত ত' ত' ধৰি পেলাই আমাৰ তাৰ সংস্কৃতিটো মানে লোপ পাই গৈছেগৈ আগ্ৰহটো কমি গৈছে এনেকুৱা কিবা সংস্কৃতি আপোনালোকে এৰিলে নেকি ৰজাদিনীয়া মই কুঁৱাটো দেখিছোঁ পুখুৰী দেখিছোঁ আপোনালোকৰ আৰু কিবা ৰৈ গৈছে ঢাল তৰোৱাল মই উলিয়াই দিছোঁ তেনেকুৱা তেনেকুৱা হৈছে আগতে মোৰ দেউতা থকাটোলৈ মানে কি হয় আমাৰ ঢাল তৰোৱাল লৈ পেলাই জাঠি জোং লৈ এটা উৎসৱ এটা পালন কৰা হয় সেইসকলক ৰাতিপুৱা পূজা পাতল কৰি কিন্তু সেইটো নোহোৱা হৈ গৈছেগৈ সেইটো নোহোৱা হৈ গৈছেগৈ হয় হয় বাৰু খেলোৱা বুলি কয় হয়নে বাৰু খেলুৱাটো জাঠি লৈ পেলাই যে হেৰি কৰে হেৰি কৰে প্ৰায় চৌৰান্নব্বৈ চনৰ পিছৰ পৰা নোহোৱা হৈ গ'ল চৌৰান্নব্বৈ চনলৈ ঠিকে আছে ঠিক আছে আমি আমাৰ অতীতৰ সংস্কৃতিবোৰ ৰক্ষা কৰিব লাগে কিন্তু সময়ৰ তাগিদাত হয়তো এইবোৰ লাহে লাহে নোহোৱা হৈ গৈছে কিছু ব্যস্ততাৰ বাবে হয়নে ঠিক আছে ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি পৰ হয় হয় কওক আপোনাৰ চেনেলৰ জৰিয়তে আৰু এটা কথা প্ৰকাশ কৰিব পাৰি যে প্ৰকৃত দমাল বেতনী ৰজাৰ ছবি প্ৰকৃত ঢাল তোৱাল পোৱা নো ঐতিশাসিত বস্তুবিলাক থকা স্বত্তেও কিন্তু চৰকাৰৰ পৰা তেওঁলোক অৱহেলিত হয় হয় সেইটো বাৰু মই ইতিমধ্যে মোৰ জৰিয়তে কিছু কিছু ঠাইত মানে চৰকাৰৰ দৃষ্টিগোচৰ হৈছে মই সেইটোও যত্ন কৰোঁ কিন্তু মই এইটো ক'ব নোৱাৰোঁ যে কৰাৰ লগে লগে যে কিবা এটা হ'ব কিন্তু মই যত্ন কৰিছোঁ মই বিভিন্ন ঠাইলৈ গৈছোঁ মোৰ নিজৰ কামৰ বাবে মৰিগাঁও জিলাৰ নামঘৰসমূহৰ ওপৰত মই কিবা তথ্য অংগ কৰি আছোঁ তেতিয়াই গোটেই অঞ্চলবোৰৰ কথা গম পাইছোঁ যি হওক আমি আশা কৰিছোঁ চৰকাৰে যাতে এই বিষয়ত কিছু নজৰ দিয়ে হয়নে তাকেই কামনা কৰিছোঁ বাৰু এতিয়া আমাৰ প্ৰসাদ বিতৰণৰ কাম হৈ আছে আপোনালোকক এটা কথা জনাম যে ইয়াৰ পিছত আৰু কি হ'ব পৰ্যায়ক্ৰমে আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম বলক এতিয়া ৰাইজে প্ৰসাদ খাব তাৰ এটা সৰু সৰু ক্লিপ মই আপোনালোকক দেখুৱাম নামঘৰলৈ আগমন কৰি আমাৰ পৰা যিখিনি তথ্য ভিত্তি তেওঁ ল'লে তাৰ বাবে আমি অশেষ ধন্যবাদ জনাইছিলোঁ আমি গোৱাৰ ভকতসকলে তেওঁক কি সন্মান জনাম তথাপি তেওঁক এখন ভকতি বস্তুৱে প্ৰেমকান্ত ডেকাই লক্ষেশ্বৰ ডেকাক সম্বোধন জনাবৰ বাবে মই অনুৰোধ জনালোঁ আৰু আজি লগতে তেওঁ সৰবন্ধু হিচাপে শ্ৰীযু যোগেন ডেকাও আমাৰ সমাজলৈ আহিছে তেওঁকো এখন ভকতি ব্ৰস্তই হব ডেকাই সম্বাধান জনাবৰ কাৰণে আমি অনুৰোধ জনালোঁ মোৰো আপোনালোকক দিবলৈ একোৱেই নাই আপোনালোকক শ্ৰদ্ধা ভক্তিক সেৱা জনাইছোঁ আৰু কি ক'ম আৰু যে খুবেই ভাল লাগিল বছৰৰ চতুৰ্থ দিনটোতে এনেদৰে ৰাইজৰ পৰা যেতিয়া মৰম পোৱা গৈছে সঁচাকৈ ভাল লাগিছে ভাল লাগিব গতিকে পুনৰবাৰ আপোনালোকক সেৱা ধৰিছোঁ এটা

আপোনালোকক কৈ ভাল লাগিব এতিয়া গোঁসাই দুজনা হ'ল গাঁওখনত জনজাতীয়খিনিৰো এজনা গোঁসাই আহি আছে এয়া গোঁসাই ফুৰি আছে এতিয়া গোসাঁই আহি আছে গোসাঁই উলিয়া বুলি আলহী অতিথি আহিছেনে নাই বৰ্তমান অহা নাই আহিবনে নাহে আহিব চাগে কিমান কিমানৰ পৰা আহিব পাৰে মানে মিতি কুটুমটো এতিয়া বহুত আছে এতিয়া নিমন্ত্ৰণ কৰা নাই বাৰু তথাপিও মেলা বুলি আহিব মেলা বুলি আহিব ঠিক আছে ঠিক আছে দুজনা গোঁসাই মুখামুখি হৈছে এতিয়া গোঁসাই দুজনা মুখামুখি হৈছে এতিয়া পূৰ্বৰ পৰাও আহিছে পশ্চিমৰ পৰাও গৈছে গোঁসাই দুজনা একদম মানে মুখামুখি হৈ আহিছে ইও এটা মানে সাংঘাতিক পৰিৱেশ বুলি ক'ব লাগিব Terima kasih telah menonton! দেখিছিলোঁ যে গোঁসাই উলিওৱা মেলা উৎসৱ বুলি ক'লে এই যে মিঠা আলুটো যাক আমি কোনো কোনোৱে গাঁও অঞ্চলভেদে গৰীয়া আলু বুলিও কয় হয়নে এইটো ওলায় এইটো আচলতে বৰ এটা গোঁসাই উলিওৱাৰ লগত ইয়াৰ সম্পৰ্ক নিবি এই আলুটো যদি নোলায় বজাৰত গোঁসাই উলিওৱা সম্পূৰ্ণ নহয় যেন লাগে হয় নহয় বাৰু আগৰ কথা আইতাক তাকে কেনেকুৱা অনুভৱটো হয়নে আপুনি আলু লৈছে কিবা ক'বনে আপোনালোকৰ মেলাখনৰ বিষয়ে কওকচোন অকণমান কেতিয়াবা হৈ আছিলে এইখন বেতনী মেলাখন অঁ হয় ইয়ালৈ আনিছে ন আজি আহিছো অঁ ঠিক আছে ঠিক আছে ঠিক আছে হয় হয় মোৰ আমাৰ ঘৰ ভকত গাঁৱত হয় ঠিকে আছে বাৰু হ'ব এইফালে এইফালে আমাৰ বেপাৰীজনক সোধোঁ এয়া কি এই নৈ পাৰত কোৱা হয়নে ক'ত কৈছে এই কলঙৰ পাৰত পাৰত আমি গম পাইছোঁ আলু দেখিয়ে চিনি পাইছোঁ নৈ পাৰৰ হ'ব লাগিব ন আচ্ছা কেনেকৈ দিছা কেজি বিছ টকা কেজি ন ঠিক আছে এ ৰাইজ আপোনালোক আহক এই আলুটো নহ'লে মানে গোটাই উলিয়াই মেলা সম্পূৰ্ণ নহয় আচলতে হয় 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 ঠিক আছে হয় হয় হয়